নমস্কাৰ পোনপ্ৰথমে আপোনালোক সকলোকে অনু একাডেমীলৈ স্বাগতম জনাইছোঁ। আমি আলোচনা কৰি আছিলোঁ অসম চৰকাৰৰ দ্বাৰা অনুষ্ঠিত হোৱা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত পূৰ্বতে অহা লগতে অহাৰ খুবেই সম্ভাৱনা থকা ইণ্ডিয়ান পলিটি অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ কিছুমান গুৰুত্বপূৰ্ণ বিষয়। এইটো হৈছে ইয়াৰ পাৰ্ট 12। আপোনালোকে যদি ইয়াৰ আগৰ ভিডিঅ'কেইটা চোৱা নাই এবাৰ চাই ল'ব, যথেষ্ট উপকৃত হ'ব। গতিকে পলম নকৰি বলক আজিৰ মূল বিষয়লৈ আগবাঢ়োঁ। আজিৰ ভিডিঅ'টোৰ প্ৰথমটি প্ৰশ্ন, which of the following states is not included in the 6th schedule of Indian Constitution? আমি জানো ভাৰতীয় সংবিধানত মুঠ 12টা অনুসূচী আছে। মই ইয়াৰ আগৰ ভিডিঅ' ক্ষেত্ৰতো বাৰে বাৰে কৈ আছোঁ 12টা অনুসূচী আছে। তাৰ 6 নম্বৰ শ্বেডিউলটোত 6ষ্ঠ অনুসূচীত তলত উল্লেখ কৰা কোনখন ৰাজ্য অন্তৰ্ভুক্ত নহয় বুলি সুধিছে। অপশ্যন এ মেঘালয়া, অপশ্যন বি ত্ৰিপুৰা, অপশ্যন চি মিজোৰাম, অপশ্যন ডি মণিপুৰ। এইখিনিতে আমি যদি চাওঁ ভাৰতীয় সংবিধানৰ 6ষ্ঠ অনুসূচীত উত্তৰ পূবৰ 4খন ৰাজ্য অন্তৰ্ভুক্ত। সেইকেইখন হৈছে আসাম, ত্ৰিপুৰা, মেঘালয়া এণ্ড মিজোৰাম। এই 4খন ৰাজ্য 6ষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত। আৰু অপশ্যনসমূহৰ ভিতৰত দিয়া মণিপুৰ ৰাজ্যখন 6ষ্ঠ অনুসূচীত অন্তৰ্ভুক্ত নহয়। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি। এইখিনিতে এটা শ্বৰ্ট ট্ৰিক আপোনালোকে মনত ৰাখিব পাৰে, ATM স্কোৱাৰ। এ মানে হৈ গৈছে আসাম, টি মানে ত্ৰিপুৰা, এম স্কোৱাৰ মানে এম দুটা, এটা এম হৈ গৈছে মেঘালয়া, আনটো এম হৈছে মিজোৰাম। এইখিনিতে আপোনালোকে সজাগ হ'ব লাগিব যে মণিপুৰটো এম পৰে, গতিকে মণিপুৰটো কিন্তু অন্তৰ্ভুক্ত নহয়। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। দ্বিতীয় প্ৰশ্ন, which among the following is not a fundamental duty of a citizen? অৰ্থাৎ তলত উল্লেখ কৰা কোনটো ভাৰতীয় নাগৰিকৰ মৌলিক কৰ্তব্য নহয় বুলি সুধিছে। আমি জানো ভাৰতীয় সংবিধানৰ পাৰ্ট 4A মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত আছে। আৰ্টিকল 51A অৰ্থাৎ অনুচ্ছেদ 51A মৌলিক কৰ্তব্যসমূহ অন্তৰ্ভুক্ত আছে। আৰু ভাৰতীয় সংবিধানত 11টা মৌলিক কৰ্তব্য আছে। এই 11টাৰ ভিতৰত ইয়াৰ অপশ্যনসমূহত দিয়া কোনটো অন্তৰ্ভুক্ত নহয় বুলি সুধিছে। অপশ্যন এত দিয়া হৈছে ৰেচপেক্ট ফৰ দ্য কনষ্টিটিউশ্যন, সংবিধানৰ প্ৰতি সন্মান। অপশ্যন বি ৰেচপেক্ট ফৰ দ্য নেশ্যনেল ফ্লেগ, ভাৰতীয় জাতীয় পতাকাখনৰ প্ৰতি সন্মান প্ৰদৰ্শন। অপশ্যন চি ৰেচপেক্ট ফৰ দ্য নেশ্যনেল এন্থেম, ৰাষ্ট্ৰীয় সংগীতৰ প্ৰতি সন্মান প্ৰদৰ্শন। অপশ্যন ডি ৰেচপেক্ট ফৰ দ্য গভৰ্ণমেণ্ট, চৰকাৰৰ প্ৰতি সন্মান প্ৰদৰ্শন। ইয়াৰ ভিতৰত এ বি চি হৈছে শুদ্ধ। এ বি চি তিনিওটাই মৌলিক কৰ্তব্য হয়, কিন্তু চৰকাৰৰ প্ৰতি সন্মান প্ৰদৰ্শন এইটো মৌলিক কৰ্তব্য হিচাপে অন্তৰ্ভুক্ত নহয়। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। The Protection of Children from Sexual Offences Act, POSCO 2012 provides protection of all children from the offences of sexual assault, sexual harassment and pornography. The POSCO Act defines a child as any person in the age group of, অৰ্থাৎ The Protection of Children from Sexual Offences Act 2012 যৌন নিৰ্যাতন আৰু পৰ্ণগ্ৰাফিৰ অপৰাধৰ পৰা সকলো শিশুক সুৰক্ষা প্ৰদান কৰে। আৰু এই আইনখনত কিমান বয়সৰ শিশুক অন্তৰ্ভুক্ত কৰা হৈছে প্ৰশ্নটো সুধিছে সেইটো। অপশ্যন দিয়া হৈছে 0 to 6 years, অপশ্যন বি 0 to 14 years, অপশ্যন চি 0 to 18 years, অপশ্যন ডি 6 to 14 years। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 0 to 18 years, 18 বছৰ তলৰ শিশুসকলক। 18 বছৰ তলৰ শিশুসকলক এই আইনখনে যৌন নিৰ্যাতন, শিশু পৰ্ণগ্ৰাফিৰ দৰে অপৰাধৰ পৰা ৰক্ষা কৰিবলৈ 2012 চনত এই আইনখন প্ৰণয়ন কৰা হৈছিল। আৰু এই আইনখনে 18 বছৰ তলৰ শিশুসকলক অন্তৰ্ভুক্ত কৰে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। Which among the following was the area of study of Sarkaria Commission? তলৰ কোনটো চৰকাৰীয়া আয়োগৰ অধ্যয়নৰ ক্ষেত্ৰ? অপশ্যন এ চেণ্টাৰ ষ্টেট ৰিলেশ্যনছ,
Option B, interstate relations. Option C, financial aid to state. Option D, splitting of LIC. আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Option A, center state relations. 1983 ভাৰতৰ কেন্দ্ৰীয় চৰকাৰে চৰকাৰীয়া আয়োগ চৰকাৰীয়া কমিশ্যন গঠন কৰিছিলে আৰু ইয়াৰ মূল উদ্দেশ্যটো আছিলে দেশৰ ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত ক্ষমতাৰ সম্পৰ্ক আৰু ভাৰসাম্য পৰীক্ষা কৰি ভাৰতৰ সংবিধানৰ পৰিসৰৰ ভিতৰত পৰিৱৰ্তনৰ পৰামৰ্শ দিয়া। অৰ্থাৎ এই আয়োগৰ অধ্যয়নৰ ক্ষেত্ৰ আছিলে কেন্দ্ৰ আৰু ৰাজ্যৰ সম্পৰ্ক। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। Which of the following writs means to have the body of? তলৰ কোনটো ৰিটৰ অৰ্থ to have the body of? Option A, habeas corpus. Option B, mandamus. Option C, prohibition. Option D, quo warranto. আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব Option A, habeas corpus, যিটো এটা লেটিন শব্দ হয়, তাৰ আক্ষৰিক অৰ্থ হৈছে to have the body of। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। First general election in India on the basis of adult franchise was held in which year? অৰ্থাৎ ভাৰতত প্ৰাপ্তবয়স্কতাৰ ভিত্তিত প্ৰথমখন সাধাৰণ নিৰ্বাচন কোন বছৰত অনুষ্ঠিত হৈছিল? অপশ্যন এ 1949, অপশ্যন বি 1950, অপশ্যন চি 1951, অপশ্যন ডি 1952। এইখিনিতে আমি যদি চাওঁ ভাৰতে 1947 চনত 1947ত স্বাধীনতা লাভ কৰে। তাৰপিছত 1949ৰ নৱেম্বৰ মাহত ভাৰতে সংবিধানখন গ্ৰহণ কৰে আৰু এই সংবিধানখন গৃহীত হোৱাৰ পিছত সংবিধান সভাই অন্তৱৰ্তীকালীন চৰকাৰ হিচাপে কাম কৰিবলৈ আৰম্ভ কৰে আৰু তাৰ পিছত 1951ৰ 25 অক্টোবৰ তাৰিখৰ পৰা 1952ৰ 21 ফেব্ৰুৱাৰীলৈকে প্ৰথমখন সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হয় আৰু এই নিৰ্বাচনত ভাৰতীয় জাতীয় কংগ্ৰেছে জয়লাভ কৰে আৰু জৱাহৰলাল নেহেৰু ভাৰতৰ প্ৰথমজন গণতান্ত্ৰিকভাৱে নিৰ্বাচিত প্ৰধানমন্ত্ৰী হিচাপে পৰিগণিত হয়। 1951ৰ 25 অক্টোবৰৰ পৰা 1952ৰ 21 ফেব্ৰুৱাৰীলৈকে প্ৰথমখন সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হয়। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। Which committee recommended the establishment of the CBI? কোনখন কমিটিয়ে CBI স্থাপনৰ পৰামৰ্শ দিছিল? অপশ্যন এ ৰংগৰঞ্জন কমিটি, অপশ্যন বি বিজয় কেলকাৰ কমিটি, অপশ্যন চি সান্থানাম কমিটি, অপশ্যন ডি নান অফ দ্য এবভ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, সান্থানাম কমিটিৰ পৰামৰ্শ মতে CBI গঠন কৰা হৈছিলে। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। Which of the following is justiciable in nature? অৰ্থাৎ তলৰ কোনটো ন্যায় বিবেচনাৰ যোগ্য? অপশ্যন এ ফাণ্ডামেণ্টেল ডিউটিজ, অপশ্যন বি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি, অপশ্যন ডি ফাণ্ডামেণ্টেল ৰাইটছ, অপশ্যন ডি নান অফ দিছ। এই যে ইয়াত যে ক'লে জাষ্টিচিয়েবল ইন নেচাৰ, ন্যায় বিবেচনাৰ যোগ্য, অৰ্থাৎ এই তলত উল্লেখ কৰা কোনটো যদি খণ্ডন হয় বা উলংঘন হয় তেতিয়া আমি ন্যায়ালয়ৰ কাষ চাপিব পাৰোঁ। এতিয়া যদি চাওঁ ফাণ্ডামেণ্টেল ডিউটিছসমূহ যদি আমাৰ উলংঘা হয়, আমি যদি পালন নকৰোঁ তেতিয়া আমি ন্যায়ালয়ৰ কাষ চাপিব নোৱাৰোঁ। আৰু যদি DPSP উলংঘা হয় তেতিয়া আমি ন্যায়ালয়ৰ কাষ চাপিব নোৱাৰোঁ, আমি ন্যায় বিচাৰিব নোৱাৰোঁ। কিন্তু যদি আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ মৌলিক অধিকাৰসমূহ যদি আমাৰ উলংঘন হয় তেতিয়া আমি যদি অনুভৱ কৰোঁ যে আমি মৌলিক অধিকাৰসমূহ নাই পোৱা, আমাৰ পৰা কৰ্তন কৰা হৈছে, তেতিয়া আমি ন্যায়ালয়ৰ কাষ চাপিব পাৰোঁ। গতিকে জাষ্টিচিয়েবল ইন নেচাৰ হৈছে ফাণ্ডামেণ্টেল ৰাইটছ। গতিকে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ফাণ্ডামেণ্টেল ৰাইটছ। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ। How many types of emergencies can be proclaimed in India? অৰ্থাৎ ভাৰতত কিমান ধৰণৰ জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰি? অপশ্যন এ 5, অপশ্যন বি 6, অপশ্যন চি 2, অপশ্যন ডি 3। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 3। ভাৰতত 3 প্ৰকাৰৰ জৰুৰীকালীন অৱস্থা ঘোষণা কৰিব পাৰি। এটা হৈছে নেশ্যনেল ইমাৰ্জেঞ্চি, দ্বিতীয়টো হৈছে ষ্টেট ইমাৰ্জেঞ্চি আৰু এটা হৈছে ফাইনেন্সিয়েল ইমাৰ্জেঞ্চি। 3টা ইমাৰ্জেঞ্চি ঘোষণা কৰিব পাৰি। পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ।
আজিৰ ভিডিঅ'টোৰ শেষৰটি প্ৰশ্ন হাউ মেনি আৰ্টিকলছ আৰ দেয়াৰ ইন দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ভাৰতীয় সংবিধানত কিমানটা অনুচ্ছেদ আছে অপশ্যন এ 395 অপশ্যন বি 396 অপশ্যন চি 398 অপশ্যন ডি 399 এইখিনিতে অকণমান প্ৰশ্নটো খেলি মেলি হৈ থাকিলে যদি সুধিলেহেঁতেন ভাৰতত প্ৰথমতে সংবিধানখন প্ৰণয়ন কৰোঁতে প্ৰথমতে কিমানটা অনুচ্ছেদ আছে তেতিয়া শুদ্ধ হ'লহেঁতেন অপশ্যন এ 395 কিয়নো যেতিয়া সংবিধানখন প্ৰথম প্ৰণয়ন কৰা হৈছিলে প্ৰথমতে ভাৰতৰ সংবিধানখনত 395টা আৰ্টিকল আছিলে 395টা আৰ্টিকল আৰু 22টা পাৰ্ট আছিলে অৰ্থাৎ অধ্যায় আছিলে 22টা আৰু অনুসূচী আছিলে শেডিউল আছিলে 8টা কিন্তু বৰ্তমান ভাৰতীয় সংবিধানত আৰ্টিকল আছে 448টা 448টা আৰ্টিকল আছে আৰু পাৰ্ট আছে অধ্যায় আছে 25টা পাৰ্ট আছে আৰু অনুসূচী আছে 12টা এইটো হৈছে বৰ্তমানৰ তথ্য যদি প্ৰশ্নটো যদি হৈলেহেঁতেন প্ৰথমতে ভাৰতীয় সংবিধানৰ কিমানটা অনুচ্ছেদ আছে তেতিয়া শুদ্ধ হ'লহেঁতেন অপশ্যন এ 395টা প্ৰশ্নটো অকণমান ভুল হৈ থাকিলে মই বৰ্তমানৰ তথ্যটো দি দিছোঁ সেইকাৰণে প্ৰথমতে ভাৰতীয় সংবিধানত কেতিয়াবা এইটো তথ্যও আহিব পাৰে প্ৰথমতে কিমানটা পাৰ্ট আছিলে বা প্ৰথমতে কিমানটা শেডিউল আছিলে বা কিমানটা আৰ্টিকল আছিলে প্ৰথমতে ভাৰতীয় সংবিধানত 22টা অধ্যায় আছিলে 395টা আৰ্টিকল আছিলে আৰু 8টা শেডিউল আছিলে বৰ্তমান 25টা অধ্যায় আছে 448টা আৰ্টিকল আছে আৰু 12টা অনুসূচী আছে শেডিউল আছে আজিৰ আলোচনাটো ইমানতে সামৰিছোঁ আপোনালোকে কমেণ্ট কৰি জনাবচোন এই আলোচনাৰ জৰিয়তে আপোনালোক উপকৃত হ'ব পাৰিছেনে আৰু যদিহে ভিডিঅ'টো ভাল পাইছে অনুগ্ৰহ কৰি লাইক কৰি দিব আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ